নাজিৰা বালিঘাটৰ দিশৰ দলঙত সংঘটিত হয় পথ দুৰ্ঘটনা। শিমলুগুৰি দিশৰ পৰা নাজিৰা অভিমুখী এগৰাকী মটৰচাইকেল আৰোহীয়ে খুন্দা মাৰে দলঙৰ ৰেলিঙত, গুৰুতৰভাৱে আহত মটৰচাইকেল আৰোহীজন। দুৰ্ঘটনাগ্ৰস্ত মটৰচাইকেলখনৰ নম্বৰ AS04AB6824। দুৰ্ঘটনাস্থলীত উপস্থিত হয় নাজিৰা আৰক্ষী থানা আৰক্ষী বিষয়া। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ব্যক্তিজনক ভৰ্তি কৰোৱা হয় নাজিৰা নগৰত অৱস্থিত চৰকাৰী সাহায্যপ্ৰাপ্ত চিকিৎসালয়লৈ। দুৰ্ঘটনাত পীড়িত ব্যক্তিজনৰ নাম ৰণ্টু বৰা, ঘৰ নাজিৰাৰ সুন্দৰপুখুৰী।